নমস্কার প্রিয়দর্শক মই রেখাবারে আপোনালোকক পুনৰ মই মোৰ ফেসবুক পেজলৈ স্বাগতম জনাইছো আজি এটা নতুন ভিডিঅ লৈ আহিছো আপোনালোকৰ সৈতে আখা ৰাখিছো আপোনালোক সকলোৱে সহযোগ কৰিব বুলি আজি অলপ সোনকালে আহিছো যেতিয়া কালি মই আহিব পৰা নাছিল সেয়ে আজি মই অলপ সোনকালে আহিছো আপোনালোকৰ সৈতে যদি কোনোবা অনলাইন আছে বা চাই আছে তেন্তে প্লিজ জইন হৈ যাব আজি মই বিভিন্ন ধৰণৰ হেভি মিক্স পাট আৰু নতুন ডিজাইনৰ অলপ মিক্স পাট কালেকচন লৈ আহিছো আখা ৰাখিছো আপোনালোক সকলোৱে সহযোগ কৰিব বুলি আৰু কমেন্ট কৰিব আপোনালোকে যিমান পাৰে ইমান কমেন্ট কৰিব তাৰপৰি আপোনালোকে ভিডিঅটো কোনোবাই যদি চাই আছে আপোনালোকে লগৰবিলাকলৈ শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকেও ভিডিঅটো চাব পাৰিব প্ৰথমতে মই আমাৰ দোকানখনৰ এড্ৰেছটো কৈ দিছোঁ আমাৰ দোকানখন আছে যোৰহাট জেল ৰোড ফ্ৰণ্ট অফ কে টি এম বাইক ডিলাৰ আৰু আমাৰ কণ্টেক্ট নাম্বাৰটো জনাই দিছোঁ আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003431 এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে আমাৰ পৰা কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব আজি মই মিক্স পাটৰ হেভি ডিজাইন আৰু অলপ নতুন ডিজাইনৰ মিক্স পাট কালেকশ্যন লৈ আহিছোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভাল পাব বুলি তাৰোপৰি আপোনালোকে মোৰ পেজটো ফ'ল' কৰি ল'ব মোৰ পেজটো হৈছে ডিয়ামো চিল্ক হাউচ আৰ বি কালেকশ্যন যোৰহাট এই পেজটো আপোনালোকে ফ'ল' কৰি ল'ব আৰু দুজনমান দৰ্শক আহক আৰু মই ভিডিঅ'টো আৰম্ভ কৰিম আৰু কেইজনমান দৰ্শক আহক আপোনালোকে কমেণ্ট কৰিব কমেণ্টবিলাক শ্ব' কৰা নাই কমেণ্ট কৰিব তেতিয়া মোৰ দেখাবলৈ ভাল হ'ব অনুমণি কলিতা হাই হাই অনুমণি বাইদেউ কি খবৰ আপোনাৰ কমেণ্ট অহা আৰম্ভ হৈছে আৰু আপোনালোকে আমাৰ পৰা কাপোৰবিলাক কেনেকৈ ল'ব বহুতে সুধি থাকে কাপোৰবিলাক ল'বলৈ হ'লে আপোনালোক যদি যোৰহাটৰ হয় তেন্তে যোৰহাটৰ সকলো ঠাইতে হোম ডেলিভাৰী দিয়া হয় আৰু যোৰহাটৰ যদি বাহিৰৰ হয় তেন্তে আপোনালোকে অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব আৰু অসমৰ ভিতৰৰ হ'লে কোনো শ্বিপিং চাৰ্জ দিব নালাগে আৰু যদি অসমৰ বাহিৰৰ হয় আপোনালোকে এক্সট্ৰা শ্বিপিং চাৰ্জ দিব লাগিব ৰিম্পী বৰা হাই বা হাই ৰিম্পী কি খবৰ তোমাৰ কমেণ্ট অহা আৰম্ভ হৈছে আৰু গতিকে মই আৰম্ভ কৰোঁ প্ৰথমতে মই দুযোৰমান এ চি কটন আৰু ষ্টেপল কটন দেখুৱাই ল'ম তাৰপৰা মই মিক্স পাটৰ কালেকশ্যন আপোনালোকক আজি দেখাম এযোৰ প্ৰথমে এ চি কটনেৰে আৰম্ভ কৰিবলৈ লৈছোঁ আজি ভিডিঅ'টোত আপোনালোক সকলোৱে অকণমান সময় মোৰ লগত সহযোগ কৰিব বুলি আশা ৰাখিছোঁ এযোৰ এযোৰ চাওক প্ৰথম কাপোৰযোৰ মই দেখাবলৈ লৈছোঁ এযোৰ চাওক যথেষ্ট ধুনীয়া হয় এযোৰ এ চি কটন হয় লাইট এইটো ব্লু কালাৰ হ'ব একেবাৰে লাইট ব্লু কালাৰ হয় গেৰু ডিজাইনত এনেধৰণে পিকচাৰ কোৱালিটি আৰু চাউণ্ড কোৱালিটি ভালদৰে আছে নাই আপোনালোকে জনাই দিব এয়া চাওক এনেকুৱা ধৰণৰ হ'ব এয়া গেৰু ডিজাইনৰ হ'ব এইটো ব্লেক কালাৰ আৰু হোৱাইট সূতা দি কাম কৰা হৈছে এইবিলাক কাপোৰ গৰমত পিন্ধি আপোনালোকে বহুত আৰাম পাব আৰামদায়ক হয় কাপোৰবিলাক এইটো হৈছে আচলটো আচলটো চাওক আচলটো এনেকুৱা ধৰণৰ হ'ব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ এয়া চাওক যেতিয়া ৰেডি কৰি পিন্ধিব নহয় এইযোৰ কাপোৰ গৰমত পিন্ধি গ'লে কালাৰটোৱে সৈতে বহুত ধুনীয়া হয় খুব ভাল পাব পিন্ধি আপোনালোকে এইযোৰ কাপোৰ এ চি কটনৰ কাপোৰ যথেষ্ট ধুনীয়া গেৰু ডিজাইন দিয়া হৈছে আৰু এইখন হৈছে মেখেলা মেখেলাখন চাওক এনেকুৱা হ'ব এনেধৰণে বুটাৰ কাম কৰা থাকিব মেখেলা আহল বহল আৰু দীঘল পাব আৰু এইকেইটা হৈছে ছাইড পাৰি ছাইড পাৰিকেইটা এনেকুৱা ধৰণৰ হ'ব মৌচুমী বৰা হাই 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 মৌচুমী কি খবৰ মৌচুমী বৰা ধুনীয়া থেংক ইউ মৌচুমী এয়া চাওক এইকেইটা হৈছে ছাইড পাৰিকেইটা এনেকুৱা ধৰণৰ হ'ব আৰু ব্লাউজ পিচটো উকা হ'ব এটা ছাইড পাৰি থাকিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ আৰু এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ এ চি কটন আৰু গেৰু ডিজাইন হ'ব আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1650 টকা 1600 টকা চৰি 1600 টকা 1600ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব কোৱালিটি বহুত ভাল পাব গৰমত পিন্ধিবলৈ যথেষ্ট আৰামদায়ক কাপোৰ গতিকে আপোনালোকৰ যদি ভাল লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় ৰিম্পী বৰা মোৰ ভাল বা আপোনাৰ মই ভালেই আছোঁ ৰিম্পী ভাল বুলি জানি ভাল লাগিলে এয়া চাওক যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1600 1600 টকাত আপোনালোকে এইযোৰ এ চি কটনৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব প্ৰথম কাপোৰযোৰ দেখালোঁ এতিয়া মই আৰু এটা ষ্টেপল কটনৰ দেখাবলৈ লৈছোঁ এইটো ডিজাইনো ষ্টেপল এ চি কটনৰ ডিজাইন হয় কিন্তু ষ্টেপল কটন হয় ভাল কোৱালিটিৰ ষ্টেপল কটন ছুপাৰ ষ্টেপল কটনত বোৱা হয় বহুত ভাল পাব পিন্ধি এইটো এ চি কটনৰ যোৰাৰ ডিজাইনটোতে বোৱা হৈছে এনেধৰণে লতা ডিজাইন দিয়া হৈছে আৰু আচলটো এনেকুৱা হ'ব চব লতা ডিজাইন দি গোটেই গাতে সৰু সৰুকৈ এইবিলাক কাপোৰ এতিয়া পিন্ধি খুব ভাল পাব এইটো ডাৰ্ক ষ্টেপল কটনটো নহয় যোনটো লাইট ষ্টেপল কটন সেইটো পিন্ধি বহুত ভাল পাব গৰমত এইবিলাক কাপোৰ পিন্ধিবলৈ বহুত ভাল হয় যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ গ্ৰীণ কালাৰ হ'ব গ্ৰীণ কালাৰটো মৰম লগা গ্ৰীণ কালাৰ হ'ব পিকক যোনটো কালাৰ সেইটো কালাৰ হ'ব বহুত ধুনীয়া হয় এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব
আৰু ব্লাউজ পিছটো উকা হ'ব হাতত এটা সাইড পাৰি থাকিব এইকেটা হৈছে সাইড পাৰি আৰু ব্লাউজ পিছটো উকা হ'ব হাতত এটা সাইড পাৰি থাকিব এজো কাপোৰ বহুত ধুনিয়া হয় যেতিয়া আপোনালোকে ৰেডি কৰি পিন্ধিব এজো কাপোৰ যথেষ্ট ধুনিয়া লাগিব আৰু এই কাপোৰৰ মূল্য হৈছে এজো সুপার স্টেপল কটনত বোৱা হৈছে এসি কটন নহয় এটো অলপ ডাঠ হয় এসি কটনতকে আৰু এই কাপোৰৰ মূল্য হৈছে মাত্ৰ 1400 1400 টকাত আপোনালোকে এজো এসি স্টেপল কটনৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা ভিতৰ কৰিছে তেতিয়া এটা স্ক্ৰিনশ্বট লৈ ৰাখিব কোৱালিটি যথেষ্ট ভাল পাব আৰু এবিলাক মই যিবিলাক কাপোৰ আপোনালোকক দেখাম বা দেখাই আছো সকলোবিলাক আমাৰ বিয়ামো নিজা সিল্ক ফেক্টৰীৰ হাতে বোৱা কাপোৰ হয় আৰু এটা কালাৰ দেখাবলৈ লৈছো এটো অৰেঞ্জ কালাৰ এটো কালাৰ যথেষ্ট ধুনীয়া হয় এনেকুৱা কালাৰবিলাকে সকলোকে উজ্জ্বল কৰি তোলে গতিকে এনেকুৱা ধৰণৰ কালাৰ আপোনালোকে ল'ব পাৰে এইটো সুপাৰ ষ্টেপল কটনত বোৱা হৈছে বহুত ধুনীয়া হয় চব এনেধৰণে সৰু সৰু বুটা আৰু ডিজাইন দিয়া হৈছে মনমি গগৈ নাইচ থেংক ইউ মনমি কি খবৰ ভালে আছানে এয়া চব যথেষ্ট ধুনীয়া হয় এনেকুৱা ধৰণৰ কাপোৰবিলাক আপোনালোকে এতিয়া মানে ৰাফ ইউজ কৰিব পাৰে অফিচ স্কুল আদি লৈ যাবৰ কাৰণে বহুত ধুনীয়া হয় যথেষ্ট ধুনীয়া হয় গৰমত পিন্ধিবৰ কাৰণে যথেষ্ট আৰামদায়ক কাপোৰ আৰু এইখন হৈছে মেখেলা এইটো ষ্টেপল কটনত বোৱা হৈছে বহুত ধুনীয়াকৈ বোৱা হৈছে যথেষ্ট ধুনীয়া হয় আৰু ইয়াৰ ব্লাউজ পিচটো উকা হ'ব আৰু এটা হাতত ছাইড পাৰি থাকিব যথেষ্ট ধুনীয়া হয় এইকেইটা হৈছে ছাইড পাৰি আৰু ব্লাউজ পিচটো উকা হ'ব হাতত এটা ছাইড পাৰি থাকিব যদি এই কাপোৰযোৰ আপোনালোকৰ পচন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া কাপোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 1400 1400 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এযোৰ পিংক কালাৰ দেখালে লৈছোঁ এইটো লাইট পিংক কালাৰ বহুত ধুনীয়া হয় এইযোৰ এই কালাৰটোৱে সকলোকে মানে সকলোকে খুৱাই সকলোকে ভাল লাগে দেখিবলৈ এই কালাৰটো চাওক যথেষ্ট ধুনীয়া হয় এইযোৰ এইযোৰ ষ্টেপল কটনৰ কাপোৰ যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে আচলটো এনেকুৱা ধৰণৰ হ'ব চাওক হোৱাইট আৰু ব্লু সূতা দি কাম কৰা হৈছে বহুত ধুনীয়া হয় এইকেইটা হৈছে ছাইড পাৰিকেইটা চাওক এনেকুৱা ধৰণৰ হ'ব যথেষ্ট ধুনীয়া হয় আৰু এইবিলাক হেণ্ডমেড হয় মেচিনত বোৱা নহয় আজিকালি বহুতো ওলাই গৈছে কোৱালিটি কিন্তু আমাৰ কোৱালিটিটো সকলোবিলাক আমাৰ শালত বোৱা হয় যথেষ্ট ভাল পাব পিন্ধি আৰামদায়ক কাপোৰ আৰু এইটো হৈছে এইখন হৈছে মেখেলা মেখেলাখন চাওক এনেকুৱা ধৰণৰ হ'ব আৰু ব্লাউজ পিচটো হাতত এটা ছাইড পাৰি থাকিব উকা হ'ব হাতত এটা ছাইড পাৰি থাকিব বহুত ধুনীয়া লাগিব কাপোৰযোৰ যেতিয়া ৰেডি কৰি আপোনালোকে পিন্ধিব নহয় যথেষ্ট ধুনীয়া দেখিব সকলোকে ভাল লাগিব এইযোৰ কাপোৰে কালাৰটো বহুত ধুনীয়া হয় সকলোকে উজ্জ্বল কৰি তুলিব যদি আপোনালোকৰ এই কাপোৰযোৰ পচন্দৰ যোৰা ভিতৰত পৰিছে এইটো ছুপাৰ ষ্টেপলত বোৱা হৈছে কাপোৰযোৰ গৰমত পিন্ধি যথেষ্ট আৰাম পাব আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1400 1400 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইযোৰ কাপোৰ আমালৈ বিচাৰি বহুতে আমাক মেছেজ কৰিছিলে বহুতে বিচাৰি আছিলে পুনৰ আহি ষ্টক হৈছেহি ৰেড কালাৰত এইযোৰ ষ্টেপল কটনৰ কাপোৰ চব যথেষ্ট ধুনীয়া হয় ৰেড কালাৰ এনেধৰণে হোৱাইট বুটা সৰু সৰুকৈ বুটা কাম কৰা হৈছে আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো লগৰবিলাকলৈ শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকেও ভিডিঅ'টো চাব পাৰিব এয়া চাওক এইযোৰ ৰেড কালাৰ আৰু এনেধৰণে সৰু সৰু হোৱাইট সূতা দি কাম কৰা হৈছে আৰু এইখন হৈছে এইটো হৈছে আচল আচলটো এনেকুৱা ধৰণৰ হ'ব চাওক এইযোৰ কাপোৰ বহুতে আমাক বিচাৰি আছিলে পুনৰ আহি ষ্টক হৈ গৈছেহি গতিকে কাৰোবাৰ যদি এই কাপোৰযোৰ পচন্দৰ যোৰা ভিতৰত পৰিছে বা যোনে বিচাৰি আছিলে তেওঁ যদি চাই আছে এই কাপোৰযোৰ আহি পুনৰ ষ্টক হৈছে যদি আপোনালোকৰ পচন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ আৰু এইখন হৈছে মেখেলা মেখেলাখন চাওক এনেধৰণে বুটা কাম কৰা থাকিব আৰু ইয়াৰ ব্লাউজ পিচটো কণ্ট্ৰাষ্টত আহিব এনেধৰণে গ্ৰে কালাৰ হ'ব ব্লাউজটো আৰু গোটেই গাতে চাওক এনেধৰণে এইকেইটা হৈছে চাদৰৰ ছাইড পাৰি আৰু ব্লাউজটো এনেধৰণে গোটেই গাতে সৰু সৰুকৈ বুটা কাম কৰা থাকিব আৰু হাতত এনেধৰণে ডাঙৰকৈ চাৰিটা ছাইড পাৰি পৰিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ এইযোৰ কাপোৰ ৰেডি কৰি পিন্ধিলে বহুত ধুনীয়া লাগিব চাওক এইযোৰ ষ্টেপল কটনৰ কাপোৰ হয় আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1200 টকা 1200ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পচন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় বীণা বাৰু গুড আফটাৰনুন বীণা বাৰু ধুনীয়া লাগে ধুনীয়া কালেকশ্যন থেংক ইউ বীণা বাৰু বাইদেউ এয়া বীণা বাৰু বাইদেউ হৈছে আমাৰ গুৱাহাটী গড়চুক ব্ৰাঞ্চৰ বাইদেউ এই বাইদেউ ওচৰতো যথেষ্টখিনি কালেকশ্যন আছে আপোনালোকে যদি গুৱাহাটী গড়চুকৰ কোনোবাই চাই আছে তেতিয়া বাইদেউৰ লগত কণ্টেক্ট কৰিব পাৰে নিতু হেণ্ডি হাই আহি গ'লোঁ
সাবলে থ্যাংক ইউ নিতু কি খবর তোমার ইয়াসা যথেষ্ট ধুনিয়া হয় যদি ভাল লাগিছে তেতে এটা স্ক্রিনশট লৈ রাখিব আর এই কাপড়ের মূল্য হচ্ছে মাত্র 1200 টাকা 1200 ত আপোনালকে এজো কাপড় আমার পৰা সংগ্রহ কৰিব পাৰিব যথেষ্ট ধুনিয়া হয় কাপড় আর এটা কালা দেখাইলো তারপর মই মিক্স পাটটা দেখা আরম্ভ করি এজো এজো সব এজো স্টেপল কটনের কাপড় গ্রিন কালার হব ইয়াত ব্লু কালার আছে অল বহুত ধুনিয়া হয় কাপড়টো এয়া আসলটো এনেকুৱা ধৰণৰ হ'ব আৰু গোটেই গাতে সৰু সৰু বুটা থাকিব আৰু মেখেলাখন এনেকুৱা ধৰণৰ হ'ব সৰুকে বুটাৰ কাম কৰা থাকিব সৰু সৰুকে আৰু ব্লাউজ পিছটো অলপ ক্রিম কালাৰ হ'ব আৰু গোটেই গাতে সৰু সৰুকে এনে ধৰণে বুটাৰ কাম কৰা থাকিব আৰু হাতত এনে ধৰণে ডাঙৰকে এটা সাইড পেই হ'ব যথেষ্ট ধুনিয়া হয় এইযো কাপোৰ আৰু এই কাপোৰৰ মূল্য হৈছে মাত্ৰ 1200 টকা 1200 ত আপোনালোকে এইযো কাপোৰ আমাৰ পৰা সংগ্রহ কৰিব পাৰিব যদি পছন্দ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি লব যথেষ্ট ধুনিয়া হা কাপোৰ এজে দেখালো এতিয়া মই মিক্স পাটটো দেখাবলৈ লৈছো আপোনাক প্ৰথমতে এজোৰ পিংক কালাৰ দেখাবলৈ লৈছো হট পিংক কালাৰ যেটো সো এজোৰ এজোৰ বহুত ধুনিয়া হয় এবিলাক পুনৰ নতুনকে আহি পাই গৈছেহি আমাৰ বিয়ামো চেণ্টাৰ বা যোৰহাট চেণ্টাৰ পাই গৈছেহি বহুত ধুনিয়া হয় কাপোৰযোৰ এযোৰ সব যথেষ্ট ধুনিয়া কাপোৰ যদি এই কাপোৰযোৰ আপোনালোকৰ পছন্দৰ গ্ৰামিতৰ কৰিছে তেতিয়া এটা স্ক্রিনশট ৰাখি ল'ব আৰু এইটো হৈছে আসলটো আসলটো এনেকুৱা ধৰণৰ হ'ব সব যথেষ্ট ধুনিয়া হয় এফালে তুমি দেখুৱাই দিম এফালে এফালে গৈ পেলাই চাব পাৰিব দে সৰি অকণমান কাষ্টমাৰ অহাৰ কাৰণে অকণমান সলাই দিবলগীয়া হৈছে অকণমান জেগাটো আপোনালোকে বেয়া নাপাব এইযোৰ যথেষ্ট ধুনীয়া হয় এইযোৰ মিক্স পাট হয় এই কাপোৰযোৰ আপোনালোকৰ যদি পছন্দ জোৰা ভিতৰত কৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব পিকচাৰ কোৱালিটি আৰু চাউণ্ড কোৱালিটি সকলোবিলাক ঠিক আছে নাই জনাই দিব আভামণি হাই বাইদেউ ধুনীয়া লাগিছে থেংক ইউ আভামণি বাইদেউ এই আভামণি বাইদেউ হৈছে আমাৰ ডিয়ামো টিয়ক ব্ৰাঞ্চৰ বাইদেউ আৰু এই বাইদেউৰ লগতো যথেষ্ট সুখিনি কালেকশ্যন আছে যদি আপোনালোকে কোনোবাই টিয়কৰ পৰা চাই আছে তেন্তে আমাৰ আভামণি বাইদেউৰ লগত কণ্টেক্ট কৰিব এয়া চব এযোৰ বহুত ধুনীয়া হয় এযোৰ হৈছে মিক্স পাটৰ হয় গোটেই গাতে এনেধৰণে সৰু সৰু বুটা দি কাম কৰা হৈছে গ্ৰীণ গোল্ডেন আৰু ব্লু এনেধৰণে আৰু আচলটো চব আচলটো এনেকুৱা ধৰণৰ হ'ব গুণাৰ কাম কৰা হৈছে গোটেই কাপোৰযোৰতে যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ হট পিংক কালাৰ হ'ব বহুত ধুনীয়া হয় যদি এই কাপোৰযোৰ আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় আৰু এইকেইটা হৈছে চাইড পাৰি কেইটা চব এনেকুৱা ধৰণৰ হ'ব আৰু আৰু এখন হৈছে মেখেলা মেখেলাখনৰ চব এনেধৰণে বহুত ওপৰলৈকে বুটাৰ কাম কৰা হৈছে বহুত ধুনীয়া হ'ব কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব আপোনালোকে আৰু ইয়াৰ ব্লাউজ পিচটো হেভি হ'ব চব এনেধৰণে এইটো ব্লাউজ পিচটো এনেকুৱা ধৰণৰ হেভি হ'ব গোটেই গাতে কাম কৰা থাকিব আৰু চাদৰখনত গোটেই গাতে এনেধৰণে সৰু সৰুকৈ বুটা ডাঙৰ বুটা আৰু সৰু বুটা দি কাম কৰা হৈছে বহুত ধুনীয়া হয় পিংক কালাৰ হয় কাপোৰযোৰ যদি ভাল লাগিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব আৰু এই কাপোৰযোৰ মূল্য হৈছে 2800 2800 টকাত আপোনালোকে এযোৰ মিক্স পাটৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা ভিতৰত পৰিছে আপোনালোকৰ তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব পুষ্পাশ্ৰী শইকীয়া হাই বাইদেউ হাই পুষ্পাশ্ৰী কি খবৰ তোমাৰ গীতাঞ্জলী ঠাকুৰীয়া নাইচ কালেকশ্যন থেংক ইউ ৰুবি চুতীয়া তুমি পিন্ধি থকাযোৰ ভাল লাগিছে কি কাপোৰ হয় হয় বাইদেউ এযোৰ মোৰ বহুত পুৰণা কাপোৰ এযোৰ টচৰ হয় মই এম্ব্ৰইডাৰী কৰাই লৈছিলোঁ এযোৰ পুৰণা কাপোৰ হয় টচৰ এম্ব্ৰইডাৰী কৰাই লোৱা কাপোৰ হয় আৰু এযোৰ যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব যথেষ্ট ধুনীয়া হয় আৰু এযোৰ কাপোৰ দেখাবলৈ লৈছোঁ এইটো কালাৰ চব বহুত ধুনীয়া হয় এযোৰ কাপোৰো যথেষ্ট ধুনীয়া হয় এযোৰ কাপোৰ এনেধৰণে মাজত গেৰু ডিজাইন কৰিব চব এযোৰ আপোনালোকে পিকচাৰ কোৱালিটি আৰু চাউণ্ড কোৱালিটি ঠিকে আছে নাই জনাই দিব প্লিজ এয়া চাওক এযোৰ হৈছে মিক্স পাটৰ কাপোৰ আৰু এনেধৰণে মাজত গেৰু ডিজাইন থাকিব চব গেৰু ডিজাইনটো এনেকুৱা ধৰণৰ থাকিব পিংক কালাৰ বুটাৰ কাম কৰা হৈছে চিলভাৰ আৰু গোল্ডেন গুণা দি কাম কৰা হৈছে গোটেই গাতে এনেধৰণে পিংক কালাৰ বুটা দিয়া হৈছে আৰু এইটো হৈছে আচলটো আচলটো চব এনেকুৱা ধৰণৰ হ'ব আচলটো এনেকুৱা ধৰণৰ হ'ব আৰু এইকেইটা হৈছে চাইড পাৰিকেইটা এইকেইটা হ'ব চব বহুত ধুনীয়া হয় কাপোৰযোৰ যদি আপোনালোকৰ
এই কাপোৰটো পছন্দৰ জোৰা বুটা কৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি লব বহুত ধুনিয়া হয় কাপোৰটো ৰাখি কৰিব কাৰণে এইটো বেখেলা আছে এই কৰি কাপোৰ আছে এখন আছে মেখেলা যেতিয়া রেডি কৰি কাপোৰটো পিন্ধিব নহয় সকলোকে বহুত ধুনিয়া লাগিব আৰু এই কাপোৰটোৰ মূল্য হৈছে মাত্র 2800 28 টকাত আপোনালোকে এই কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা মিটাৰ পইছে আপোনালোকৰ তেন্তে এটা স্ক্রিনশট ৰাখি লব যথেষ্ট ধুনিয়া হয় কাপোৰ আৰু কোৱালিটি বহুত ভাল পাব আৰু এবলাক সব হ্যান্ডমেড হয় হালত বোৱা হয় গতিকে যদি আপোনালোকৰ পছন্দৰ জোৰা মিটাৰ পইছে তেন্তে এটা স্ক্রিনশট ৰাখি লব যথেষ্ট ধুনিয়া লাগিব বহুত ধুনীয়া হয় লাইট ব্লু কালারত এনেধরনের হব সব যথেষ্ট ধুনীয়া হয় হেভি ডিজাইনৰ হয় এনেধৰণে গুণাৰ কাম কৰা হৈছে আৰু এইটো হৈছে চাইড পাৰিটো এনেকুৱা ধৰণৰ হ'ব চাওক মামুচি হে বৰা ক্লিয়াৰ আছে ন বাইদেউ থেংক ইউ জনাই দিয়াৰ বাবে বিপিন ফুকন ভাল লাগিছে কালেকশ্যনবোৰ থেংক ইউ দাদা এয়া চব যথেষ্ট ধুনীয়া হয় আচলটো এনেকুৱা ধৰণৰ হ'ব অভিপ্সিতা গোস্বামী ৱাহ থেংক ইউ অভিপ্সিতা কি খবৰ তোমাৰ সৰি এয়া সব যথেষ্ট ধুনীয়া হয় যদি ভাল লাগিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব আৰু এইকেইটা হৈছে চাইড পাৰি কেইটা এনেকুৱা ধৰণৰ হ'ব আৰু কাপোৰযোৰ এনেধৰণে গেৰু ডিজাইন থাকিব মাজত আৰু গোটেই গাতে এনেধৰণে কাম কৰা থাকিব এই কাপোৰযোৰ আপোনালোকে দিয়া বাৰু গিফ্টটো দিব পাৰে কাৰোবাক যথেষ্ট ধুনীয়া হয় বা নিজেও পিন্ধিব পৰিধান কৰিব পাৰে বহুত ধুনীয়া হয় কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে আচলতে বেছি ধুনীয়া লাগে কাপোৰবিলাক যথেষ্ট ধুনীয়া হয় আৰু এইখন হৈছে মেখেলা মেখেলাখনতো চব এনেধৰণে ওপৰলৈকে বুটাৰ কাম কৰা থাকিব আৰু ব্লাউজ পিচটো এইটো চব এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটো এনেকুৱা ধৰণৰ হ'ব চব এইটো কালাৰত আহিব ব্লাউজ পিচটো আৰু হাতত এনেধৰণে এটা পাৰি থাকিব যথেষ্ট ধুনীয়া হ'ব কাপোৰটো যেতিয়া ৰেডি কৰি পিন্ধিব নহয় বহুত ধুনীয়া হ'ব যদি কাপোৰটো আপোনালোকৰ পছন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব এযোৰ বেডশ্বীট ডিজাইনৰ মিক্স পাট বুলি কোৱা হয় এযোৰ আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 3200 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো লগৰবিলাকলৈ শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকৰ ভিডিঅ'টো চাব পাৰিব যথেষ্ট ধুনীয়া হয় এযোৰ চব যদি পছন্দৰ যোৱাৰ ভিতৰত পৰিছে এই কাপোৰযোৰৰ এটা স্ক্রিনশট ৰাখি ল'ব আৰু এটা বেডশ্বীট ডিজাইনৰ দেখাবলৈ লৈছে হেভি মিক্স পাট এযোৰ চাওক এযোৰ ব্লু কালাৰ এযোৰ এযোৰ কাপোৰো যথেষ্ট ধুনীয়া হেভি ডিজাইনৰ হয় চাওক আজি মই আপোনালোকক মিক্স পাটেই দেখাম বহুত ধুনীয়া হয় এযোৰো কইনাক মানে গিফ্ট দিব পাৰে যথেষ্ট ধুনীয়া লাগিব এযোৰ কাপোৰ চব বহুত ধুনীয়া হয় যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ ব্লু কালাৰত এনেধৰণে বুটাৰ কাম কৰা হৈছে গোল্ডেন গুণা আৰু এনেধৰণে ৰেড গ্ৰীণ এনেধৰণে দি কৰা হৈছে যথেষ্ট ধুনীয়া হয় অভিপ্সিতা গোস্বামী আমাৰ ভাল যোৰহাট গ'লে যাম তোৰ তালৈ বৰ ভাল লাগে চাই থেংক ইউ অভিপ্সিতা আহিবা বুলি ৱেলকাম আমাৰ দোকানলৈ আহিবা আৰু আমাৰ ঘৰলৈ আহিবা বুলি আশা ৰাখিছোঁ এয়া চব যথেষ্ট ধুনীয়া হয় আৰু এইকেইটা এইটো হৈছে ইয়াৰ আচলটো আচলটো এনেকুৱা হ'ব চব বহুত ধুনীয়া হয় কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব নহয় বহুত ধুনীয়া লাগিব কাপোৰযোৰ যদি আপোনালোকৰ পছন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি ল'ব এখন হৈছে চাদৰ আৰু এখন হৈছে মেখেলা মেখেলাখন এখন হ'ব চব যথেষ্ট ধুনীয়া হয় এইটো হৈছে এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব চব এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব আৰু ইয়াৰ ব্লাউজ পিচটো উকা হ'ব
এনে ধৰণে উকা হ'ব আৰু হাতত এনে ধৰণে দুটা সাইড পেই থাকিব যথেষ্ট ধুনিয়া হয় যদি কাপোৰটো আপোনালোকৰ পছন্দৰ জোৰা মিটাৰ কৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি ল'ব আৰু এই কাপোৰৰ মূল্য হৈছে মাত্ৰ 3200 3200 টকাৰ আপোনালোকে এই কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব বহুত ধুনিয়া লাগিব বিয়াবাৰৰ অনুষ্ঠানত সকলোৱে পৰিধান কৰিব পাৰে বা নতুন কইনাক যদি আপোনালোক কোনোবাই গিফট দিম বুলি ভাবি আছে বা ফুৰিবলৈ অহা কইনাক যদি গিফট দিব বিচাৰে এনেকুৱা ধৰণৰ এযোৰ কাপোৰ দিলেও যথেষ্ট ভাল লাগিব আৰু এই কাপোৰৰ মূল্য হৈছে মাত্ৰ 3200 3200 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা মিটাৰ কৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি ল'ব পিংক কালাৰ দেখাবলৈ লৈছো মই বহুত ধুনীয়া হয় কালাৰটো যথেষ্ট ধুনীয়া লাগিছে দেখি এনেধৰণে চাওক অকণমান মই কাষ্টমাৰৰ লগতো কথা পাতিছো আপোনালোকে বেয়া নাপাব এয়া চাওক যথেষ্ট ধুনীয়া হয় এনেধৰণে গোটেই গাতে এনেধৰণে চিলভাৰ গুণাৰ দি কাম কৰা হৈছে মাজত এনেকুৱা ধৰণৰ চিলভাৰ গুণা দি কাম কৰা হৈছে আচলটো এফালে ব্লু কালাৰ দিয়া হৈছে চাওক এনেধৰণে আগটো এনেধৰণে ব্লু কালাৰ দিয়া হৈছে আৰু ইয়াৰ আচলটো এনেকুৱা ধৰণৰ হ'ব চাওক তিনিটা ডিজাইন আছে কাপোৰৰ তিনিটা কালাৰ আচলতে বুটাটো বছা হৈছে মাজত এনেধৰণে চিলভাৰ গুণা দি কাম কৰা হৈছে পিংক কালাৰ কাপোৰযোৰ আৰু আগটোত এনেধৰণে ব্লু কালাৰ দি কাম কৰা হৈছে আৰু এইটো ছাইডে আপোনালোকে দুইটা ছাইডৰ পৰা আচলতে কাপোৰযোৰ পৰিধান কৰিব পাৰিব আৰু এই ছাইডে পিংক কালাৰ দি কৰা হৈছে তিনিটা ডিজাইন দিয়া হৈছে এইটো হৈছে আচলটো যেতিয়া কাপোৰযোৰ ৰেডি কৰিব নহয় আপোনালোকে দুইটা ছাইডৰ পৰা এফালৰ পৰা পিন্ধিব পাৰে বা ইফালৰ পৰা পিন্ধিব পাৰে যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব বহুত ধুনীয়া লাগিব আৰু এইকেইটা হৈছে ইয়াৰ ছাইড পাৰিকেইটা এনেকুৱা ধৰণৰ হ'ব চব এনেকুৱা ধৰণৰ হ'ব ছাইড পাৰিকেইটা ডিজাইনটো এনেকুৱা ধৰণৰ হ'ব অলপ ওচৰৰ পৰা দেখাই দিছোঁ আৰু এইখন হৈছে চাদৰ আৰু এখন হৈছে মেখেলা মেখেলাখনতো এনেধৰণে দুইটা ডিজাইন দিয়া হৈছে বহুত ধুনীয়া লাগিব যেতিয়া পৰিধান কৰিব নহয় কাপোৰযোৰ এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব আৰু ইয়াৰ ব্লাউজ পিচটো বোকা হ'ব হাতত এটা ছাইড পেৰি থাকিব হাতত এনেধৰণে ব্লাউজ পিচটোত ছাইড পেৰি থাকিব এইযোৰ কাপোৰযোৰ বহুত ধুনীয়া হয় কালাৰটো যথেষ্ট ধুনীয়া হয় পিংক কালাৰ হয় কাপোৰযোৰ আৰু এই কাপোৰযোৰ যদি আপোনালোকৰ পছন্দৰ জোৰা মিটাৰ কৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব যথেষ্ট ধুনীয়া কাপোৰ হয় ইয়া চাওক এযোৰ কাপোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে বহুত ধুনীয়া হয় কাপোৰটো আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2600 2600 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা মিটাৰ কৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব এযোৰ দেখালোঁ জুলি বৰগোহাঁই গগৈ আপোনাৰ দোকান ক'ত আছে মোৰ দোকান আছে যোৰহাট জেল ৰোড ফ্ৰণ্ট অফ KTM বাইক ডিলাৰ এয়া চাওক এযোৰ দেখালোঁ এযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 2600 আৰু এটা কালাৰ দেখাবলৈ লৈছোঁ এইটো মুগা কালাৰ হয় এইযোৰ কাপোৰ বহুত ধুনীয়া সকলো বয়সৰ মানুহে এইযোৰ কাপোৰ পৰিধান কৰিব পাৰে বয়োজ্যেষ্ঠসকললৈকে সকলোৱে পৰিধান কৰিব পাৰে এনেকুৱা ধৰণৰ কাপোৰ বিয়া বাৰুত এইযোৰ চাওক মুগা কালাৰত এনেধৰণে গেৰু ডিজাইন আহিব মাজত ডিজাইনটো এনেকৈ ধৰণে দিয়া হৈছে চাওক আৰু পিংক কালাৰ এনেধৰণে বুটা দিয়া হৈছে আৰু আচলটো এনেকৈ দিয়া হৈছে চাওক আচলটো এনেকুৱা ধৰণৰ হ'ব আৰু এইটো হৈছে এইকেইটা হৈছে ছাইড পাৰি ছাইড পাৰিকেইটা এইকেইটা চাওক যথেষ্ট ধুনীয়া হয় যথেষ্ট ধুনীয়া হয় এযোৰ কাপোৰ যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব আৰু এই কাপোৰযোৰ যথেষ্ট ধুনীয়া হয় এখন হৈছে চাদৰ আৰু এখন হৈছে মেখেলা বহুত ধুনীয়া হয় কোৱালিটি বহুত ভাল পাব সকলোবিলাক হেণ্ডমেড হয় যথেষ্ট ধুনীয়া হয় কোৱালিটি এখন হৈছে মেখেলা মেখেলাখনৰ ডিজাইনটো এনেকুৱা হ'ব চব অলপ ওচৰৰ পৰা দেখাই দিছোঁ এনেকুৱা ধৰণৰ হ'ব আৰু ইয়াৰ ব্লাউজটো হেভি হ'ব ব্লাউজটো এনেকুৱা কালাৰত আহিব চব কালাৰটো এনেকুৱা ধৰণৰ হ'ব বহুত ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি কাপোৰযোৰ আপোনালোকে পিন্ধিব নহয় বহুত ধুনীয়া দেখিব যদি আপোনালোকৰ এই কাপোৰযোৰ পছন্দৰ জোৰা ভিতৰত কৰিছে
অহা লগালগে পেক খোলার লগালগে মই আপোনালোক লৈ প্ৰথমে সকলো বিলাক কালেকচন আগ বহাই দিও গটিকে যদি আপোনালোক ভাল লাগে তেতে পলম নকৰি আমাৰ লগত কন্টেক্ট কৰিব ইয়াছক এজো ব্লেক কালৰ মিক্স পাট হয় বহুত ধুনিয়া হয় এনে ধৰণে আছে গেৰুটো হৰু হৰুকে দিয়া হৈছে আসলতে হৰু হৰুকে গেৰু ডিজাইন দিয়া হৈছে ব্লেক কালৰ যি হকলে ভাল পায় বহুতে আমাক ব্লেক কালৰ কাপোৰ বিচাৰি আছেলে ব্লেক কালৰ যি হকলে ভাল পায় হে হকলে এজো কাপোৰ লব পাৰে আসল পছক এনে ধৰণে ব্লু কালৰ দিয়া হৈছে ব্লু কালৰ এনে ধৰণে পিঙ্ক গ্রিন এনে ধরনের গোল্ডেন কালার লগত মিনা কই দিয়া হইছে আসলত আর ইয়াত এনে ধরনের এটা এটা বুটা দিয়া হইছে সব বুটাটো অলপ সরপরা দেখাই দিছো এনে কয় ধরনের বুটার ডিজাইন দিয়া হইছে আর মাঝত এনে ধরনের গেরু ডিজাইন দিয়া হইছে বহু ধুনিয়া হয় কাপড়জো এই যে ব্ল্যাক কালার যে সকলে ভাল পায় এই কাপড়জো যেটা রেডি করে বিয়া বাৰত পিন্ধিব নহয় সকলকে ভাল লাগিব যথেষ্ট ধুনিয়া লাগিব আর এই কাপড়জো যদি আপনাদের পছন্দ যোৱা ভিতর পড়িছে তেতে এটা স্ক্রিনশট রাখি লব যথেষ্ট ধুনিয়া হয় সব কাপড়জো রেডি করে পিঁধিলে বহুত ধুনিয়া লাগিব আর এইটা হচ্ছে সাইড পাড়ি সাইড পাড়িটো সব এনে কোন ধরনের হব যথেষ্ট ধুনিয়া হয় এইটা হচ্ছে সাইড পাড়িটো খুয়াই দিলে কাপড়জো যেটা রেডি করা হয় আসলে তেতিয়া আসল রূপটো উলাই বহুত ধুনিয়া লাগে দেখিবলে তেতিয়া যথেষ্ট ধুনিয়া লাগিব আর এখন হচ্ছে মেখেলা মেখেলাখন এনে ধরনের উপরলৈকে থাকিব যথেষ্ট ধুনিয়া হয় এখন হচ্ছে মেখেলা মেখেলাখন এনে ধরনের থাকিব উপরলৈকে আর ইয়ার ব্লাউজ পিসটো যেহেতু ব্লু আহিব যেহেতু ইয়ার যেটা গেরু ডিজাইন দিয়া আছে সেটা অল্প ব্লু টাইয়া দিয়া হয়েছে এটা সব এনে ধরনের ব্লু আহিব আর এনে ধরনের সরু সরুকে বুটার কাম করা থাকবে কাপড়জোর রেডি করে পিঁধিলে বহুত ধুনিয়া লাগিব এইযোর কাপড় সব যেটা আপনাদের কাপড়জোর রেডি করে পিঁধিব নয় বহুত ধুনিয়া দেখিব সব যথেষ্ট ধুনিয়া লাগিব কাপড়জো মোরে ভাল লাগি গেছে অকমান পিছত আহিব হ্যাঁ সব যথেষ্ট ধুনিয়া হয় কাপড়জো যদি আপনার পছন্দ যোৱা ভিতর পড়িছে তেন্তে এটা স্ক্রিনশট রাখি লব আর এই কাপড়জোর মূল্য হয়েছে মাত্র বাইদেউ অঁ এই বাইদেউ কালি কাপড়